স্মার্ট মিটারৰ স্মার্ট লুণ্ঠন। আসলতে স্মার্ট মিটারৰ নামত স্মার্ট ডকাইত কিছুমান সরকার সংস্থাপন কৰিছে। বিদ্যুৎ মিটারৰ অভাৰ স্মার্টনেছৰ বিৰুদ্ধে ৰাজপথলৈ উলাল জনতা। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এপিডিচিএলৰ বিৰুদ্ধে প্ৰতিবাদ। 1,00,000 নতুন স্মার্ট মিটার সংস্থাপন কৰিব খোজা পদক্ষেপৰ বিৰুদ্ধেও প্ৰতিবাদ। পূৰ্বৰ বিপিএল মিটাৰ যেতিয়া আছিলে আমাৰ প্ৰত্যেক ঘৰ মানুহত সৰ্বাধিক বিল আহিছিলে 120 টকা, 150 টকা, 80 টকা, 90 টকা। যেতিয়াৰ পৰা স্মার্ট মিটাৰ প্ৰৱৰ্তন কৰিছে এপিডিচিএলে, তেতিয়াৰ পৰা আমাৰ 1,800 টকা, 1,900 টকা, 2,000 টকা, 2,200 টকালৈকে বিল আহিছে। ৰাজ্যত পুনৰ 1,00,000 স্মার্ট মিটাৰ সংস্থাপন কৰিব এপিডিচিএলে। আদানী এনাৰ্জিৰ সৈতে এপিডিচিএলে কৰিছে চুক্তি। ৰাজ্যজুৰি এপিডিচিএলৰ স্মার্ট মিটাৰৰ লুণ্ঠনৰ বিৰোধিতা দল সংগঠনৰ। মৰাণত ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ ভুক্তভোগী গ্ৰাহকৰ। বিল আগতকৈ দুগুণ তিগুণ তিনিগুণকৈ বেছি আহিছে, গতিকে আমাৰ দৈনন্দিন জীৱনত চলিবলৈ বহুতো সমস্যা হৈছে। ছাত্ৰ ছাত্ৰী পঢ়া শুনাত সমস্যা হৈছে, আমি লাইট বেছিকৈ জ্বলাব নোৱাৰোঁ, এটা ফেন দিব নোৱাৰোঁ, এটা ফেনত লাইটত আমি বহি ল'ৰা ছোৱালীও পঢ়ে, আমি ঘৰৰ মানুহো বহি থাকিব লাগে। তাৰপিছত আমি টিভি চাব নোৱাৰোঁ, টিভিটো লগালে বিল চাওঁ বহুত কাটিছে, আমি আজিকালি নিউজো চাব নোৱাৰা হৈ গৈছোঁ। বঙাইগাঁওতো স্মার্ট মিটারৰ লুণ্ঠনৰ বিৰুদ্ধে যুৱ কংগ্ৰেছৰ প্ৰতিবাদ। মুখ্যমন্ত্ৰী আৰু শক্তি মন্ত্ৰীৰ জুমুঠি দাহ কৰি প্ৰতিবাদ কংগ্ৰেছৰ। তিয়কতো ৰাইজৰ দল আৰু কৃষক মুক্তিয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ। বহুবোৰ ৰাজ্যত দিয়া হোৱা নাই, ইতিমধ্যে অনুমতি দিয়া হোৱা নাই স্মার্ট মিটাৰ সংস্থাপন কৰিবলৈ, কিন্তু অসমত ঘৰে ঘৰে তেওঁলোকে ডকাইত বহাইছে। গতিকে ইয়াৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ, অতি শীঘ্ৰে স্মার্ট মিটাৰ বন্ধ হ'ব লাগে। প্ৰথমে 200 আছিলে, তাৰপৰা 300 হ'ল, তাৰপৰা 400, তাৰপৰা এতিয়া আকৌ দুদিন দিয়া পলম হ'লেও তেওঁলোকে আকৌ 400 কাটে বুলি কোৱা শুনিছোঁ। এপিডিচিএলৰ কাৰ্যালয় ঘেৰাও কৰি ধেমাজিতো জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সাব্যস্ত কৰে প্ৰতিবাদ। স্মার্ট মিটারৰ বিৰুদ্ধে জাঙুৰ খাই উঠিল দবকাৰ দীঘলজাৰণি গাঁৱৰ বাসিন্দাসকল। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ভুক্তভোগী লোক দল সংগঠনৰ প্ৰতিবাদৰ মাজতে সোমবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে, স্মার্ট মিটাৰৰ বিল বাঢ়িব নোৱাৰে। কাৰোবাৰ যদি আপত্তি আছে তেন্তে যোৱা বছৰৰ আৰু এই বছৰৰ ছেপ্টেম্বৰ মাহৰ বিলখন চালেই গম পাব। যদি কোনোবাই এই মাহৰ আগৰ বছৰৰ মাহৰ বিলখন তুলনা কৰে, তেতিয়ালৈ দেখিব যে স্মার্ট মিটাৰত বিল বাঢ়িবই নোৱাৰে, বৰঞ্চ স্মার্ট মিটাৰ লগালে মানুহে ইলেক্ট্ৰিচিটি মিতব্যয়িতাৰে ব্যয় কৰে আৰু তাৰ ফলত ইলেক্ট্ৰিচিটিৰ খৰচ কমিহে যায়। সেইকাৰণে কাৰোবাৰ যদি আপত্তি আছে, 2024 চনৰ ছেপ্টেম্বৰ আৰু 2023 চনৰ ছেপ্টেম্বৰ মাহৰ বিলখন তুলনা কৰি চালে গম পাব যে স্মার্ট মিটাৰত বিল বঢ়া নাই। উল্লেখযোগ্য, এপিডিচিএলৰ মিটাৰক লৈ বিতৰ্ক অব্যাহত থকাৰ মাজতে পুনৰ 1,00,000 নতুন মিটাৰ সংস্থাপন কৰাৰ সিদ্ধান্তই ক্ষোভিত কৰিছে ৰাজ্যবাসী। ইতিপূৰ্বে এপিডিচিএলে গ্ৰাহকৰ ঘৰত সংস্থাপন কৰা স্মার্ট মিটাৰসমূহৰ বিল বৃদ্ধি কাৰিকৰী ত্ৰুটিয়ে গ্ৰাহকসকলৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল। হিচাপতকৈ বহু বেছি ৰিচাৰ্জ কৰিবলগীয়া হৈছিল গ্ৰাহকে। বহুতো গ্ৰাহকলৈ অস্বাভাৱিক বিল আহিছিল স্মার্ট মিটাৰ সংস্থাপনৰ পাছতেই। তদুপৰি শ শ ঠিকাভিত্তিক কৰ্মচাৰীৰে চলি থকা এপিডিচিএলৰ কাম কাজত শেহতীয়াকৈ অচলাৱস্থা আহি পৰাৰ পিছতো স্মার্ট মিটাৰৰ অত্যধিক বিল, কাৰিকৰী বিসংগতিৰ পাছতো কি কাৰণত আদানী গ্ৰুপৰ সৈতে নতুনকৈ চুক্তি কৰি অসমত স্মার্ট মিটাৰ সংযোগৰ চিন্তা কৰিছে এপিডিচিএলে, তাক লৈ ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।